অনিশ্চয়তা আঁতৰিল আৰু গণৰাজ্য দিৱসত প্ৰদৰ্শিত হ'ব অসমৰ প্ৰতীকপট। আৰু মই বৰ্তমান উপস্থিত আছো অসমৰ সেই প্ৰতীকপট যিটো ইতিমধ্যে নিৰ্মাণ কৰি উলিওৱা হৈছে। মাজত মাত্ৰ কেইকেইটামান ঘণ্টা আছে আৰু তাৰপাছতে এইটো প্ৰতীকপট নিউজ লাইভত আপোনালোকে এক্সক্লুচিভ দেখি আছে। প্ৰতীকপটৰ আৰম্ভণি এইবাৰ প্ৰতীকপট থিয় হৈছে শুৱালকুছিৰ শিল্প আৰু অসমৰ যি বয়ন বস্ত্ৰ শিল্প তাৰ ওপৰত কৰা হৈছে। আৰু এনেদৰেই প্ৰতীকপটৰ প্ৰথমতে এগৰাকী মহিলাক দেখুওৱা হৈছে, যিগৰাকী মহিলাই এনেদৰেই তাঁতশালত ব্যস্ত হৈ আছে। তাঁতশালৰ ব্যস্ত হৈ থকাৰ যি দৃশ্য, সেই দৃশ্য এগৰাকী মহিলাৰ হতুৱাই দেখুওৱা হৈছে প্ৰতীকপটটোৰ। প্ৰতীকপটত এইবাৰ দেখা গৈছে যি অসমৰ লগতে দেশৰ যি 20টা প্ৰতীকপট প্ৰদৰ্শিত হ'ব, প্ৰতিটো প্ৰতীকপটতে এইবাৰ মূল থিম লোৱা হৈছে মহাত্মা গান্ধীৰ 150 বছৰ। মহাত্মা গান্ধীৰ 150 বছৰীয়া জয়ন্তী হিচাপে ৰখা হৈছে আৰু সেইকাৰণে প্ৰতিটো প্ৰতীকপটতে মহাত্মা গান্ধীৰ থিম ৰখা হৈছে। প্ৰথমতে যেতিয়া আমি মহিলাগৰাকীয়ে যিদৰে বৈ আছিল, তাৰপাছত এই প্ৰতীকপটটোত নিৰ্মাণ দেখুওৱা হৈছে অসমৰ 9গৰাকী শিল্পীয়ে সত্ৰীয়া নৃত্য প্ৰদৰ্শন কৰিব। আৰু এই সত্ৰীয়া নৃত্য যি কৰিঅগ্ৰাফি সেয়া ইতিমধ্যে প্ৰস্তুত কৰিছে ৰঞ্জিত গগৈয়ে। আৰু 52 ছেকেণ্ডৰ কাৰণে ভাহি উঠিব ডক্টৰ ভূপেন হাজৰিকাৰ কালজয়ী গীত ৰাম ৰহিম, অৰ্থাৎ এই গীতটো শেহতীয়াকৈ ৰসানন্দ গগৈয়ে গাইছে। আৰু ইয়াৰ বাহিৰেও এই যিটো দেখুৱাইছোঁ এইটো হৈছে পকী। সকলোৱে হয়তো জানে জ্যোতিপ্ৰসাদ আগৰৱালাৰ তেজপুৰৰ সেই বিখ্যাত ঘৰ পকী। জ্যোতিপ্ৰসাদ আগৰৱালাৰ সেই বাসগৃহলৈ মহাত্মা গান্ধী গৈছিল আৰু মহাত্মা গান্ধীৰ সেই পকী যিটো ঘৰ, সেই ঘৰটো ইয়াত প্ৰদৰ্শন কৰা হ'ব। 1934 চনত মহাত্মা গান্ধী হৈছিল পকীলে। আৰু তাৰপাছত ইয়াত এটা যতৰ দিয়া হৈছে, যেতিয়া ভাৰত স্বাধীন হৈছিল, স্বাধীন হোৱাৰ পূৰ্বে যিধৰণে যতৰত মহাত্মা গান্ধীয়ে সূতা কাটিছিল, অসমৰ সেই বয়ন শিল্পৰ ওপৰত, অসমৰ শিপিনীৰ ওপৰত মহাত্মা গান্ধীয়ে কৈছিল যে অসমৰ শিপিনীয়ে তাঁতশালত সপোন বব পাৰে। সেই সম্পূৰ্ণ থিমটো হিচাপকে লৈ এইদৰে দেখা গৈছে যে অসমৰ সম্পূৰ্ণ প্ৰতীকপটটো ইতিমধ্যেই প্ৰস্তুত হ'বলৈ অন্তিম পৰ্যায়ত আছে। অসমৰ যি কুটিৰ শিল্প, সেই কুটিৰ শিল্পও এইধৰণে কোৱা হৈছে। আৰু ঠিক যিদৰে সত্ৰীয়া নৃত্য এলেকে যে সুন্দৰকৈ প্ৰদৰ্শন কৰা হ'ব, অসমৰ যি প্ৰতীকপটক লৈ বিভিন্ন ধৰণৰ বিতৰ্ক হৈ আছিল, বিভিন্ন বিতৰ্কৰ অৱসান পেলোৱাৰ পাছত অসমৰ প্ৰতীকপট ইতিমধ্যেই প্ৰস্তুত হৈছে আৰু অৱশেষত বিতৰ্ক শেষ হৈছে। আৰু ৰঞ্জিত গগৈ যিজনে এই সমগ্ৰ যি সত্ৰীয়া নৃত্য হ'ব বা 52 ছেকেণ্ডৰ কাৰণে যি নৃত্য হ'ব, ৰঞ্জিত গগৈ ইতিমধ্যেই ব্যস্ত হৈ আছে। ৰঞ্জিত গগৈ জানিব বিচাৰি প্ৰতীকপট ইতিমধ্যে সম্পূৰ্ণ হৈছে। কি থিম হৈছে এবাৰ ক'বলৈ গ'লে আপুনি গোটেই সুন্দৰকৈ কৰিঅগ্ৰাফি কৰিছে? আচলতে অসমৰ বয়ন শিল্পটোক প্ৰমোট কৰিবলৈ মহাত্মা গান্ধীয়ে চেষ্টা কৰিছিল। অসমলৈ 4বাৰকৈ মহাত্মা গান্ধী আহিছিল, গতিকে এইখিনিৰ ভিতৰত তেখেতে প্ৰথমে গুৰুত্ব দিছিল কেনেকৈ অসমৰ শিপিনীসকলে তাঁতশালত সপোন ৰচিব পাৰে, দ্বিতীয়তে জ্যোতিপ্ৰসাদৰ ঘৰলৈ আহিছিল, আৰু চতুৰ্থতে অসমৰ কটেজ মানে কুটিৰ শিল্প কেনেকৈ উন্নতি কৰিব পাৰি এই বিষয়টোৰ ওপৰত এম্ফেচাইজ কৰিছিল। গতিকে সেই ওপৰটোতে আমি ভূপেন হাজৰিকাৰ এটা গীতৰ আধাৰত, যে সম্প্ৰীতিৰ আধাৰত, ৰসানন্দ গগৈয়ে গীতটো পৰিৱেশন কৰিছে আৰু তাৰ ওপৰত মই সত্ৰীয়া কম্পোজ কৰি পিনে আমি পৰিৱেশন কৰিবলৈ ওলাইছোঁ। আৰু এই যিটো ইতিমধ্যে বিভিন্ন বিতৰ্ক হৈছিল, কেঞ্চ হৈছিল, ইমেজ ক্ৰিয়েশ্যনে ইতিমধ্যে প্ৰস্তুত কৰিছে, অন্তিম পৰ্যায়ত আছে। আৰু এই আপোনালোকৰ ইয়াত কেইগৰাকী শিল্পী থাকিব আৰু কি কি প্ৰদৰ্শন কৰা হ'ব? আমাৰ ইয়াৰ 10গৰাকী শিল্পী থাকিব, 9গৰাকী শিল্পীয়ে সত্ৰীয়া প্ৰদৰ্শন কৰিব, মানে ক্ৰিয়েটিভ ডান্স বেছ অন সত্ৰীয়া। গতিকে ইয়াৰ ভিতৰত এজন ক্ৰাফ্টমেন থাকিব আমাৰ। আৰু এইখিনিতে আমি আৰু এটা আপোনালোকক জনাবলৈ সুখী হৈছোঁ কি যোৱাবাৰ যে ইণ্টাৰষ্টেট কম্পিটিশ্যনত আমাৰ সত্ৰীয়াই প্ৰাইজ ল'বলৈ সক্ষম হৈছে। মোৰ আটাইতকৈ ভাল লাগিছে প্ৰত্যেকবাৰে বিহুৱে পাই থাকে, কিন্তু এইবাৰ আমাৰ অসমৰ ভাৰতীয় ক্লাছিকেল ডেন্সে যে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে, নিশ্চয় গৌৰৱৰ কথা। আৰু এনেদৰে সত্ৰীয়া নৃত্য যিসকল শিপি আছে, এনেদৰেই 26 জানুৱাৰীত গণৰাজ্য দিৱসৰ দিনা ৰাজপথ মুখৰিত হ'ব। এনেদৰেই ভূপেন হাজৰিকাৰ সেই কালজয়ী গীতটো, এনেদৰেই 9গৰাকী সত্ৰীয়া শিল্পীয়ে এনেদৰেই গীত পৰিৱেশন কৰিব আৰু ইতিমধ্যে সম্পূৰ্ণ প্ৰস্তুত হৈ পৰিছে। আৰু অসমৰ যি যি প্ৰতীকপট, সেই প্ৰতীকপট এনেদৰেই যিটো পিছফালে মই যদি দেখুৱাব বিচাৰোঁ, অসমৰ প্ৰতীকপটৰ এই পিছফালে এটা খেৰি ঘৰ আৰু অসমৰ যি কাঠৰ খিৰিকী, এনেদৰেই প্ৰতীকপট নিৰ্মাণ কৰা হৈছে। আৰু এই প্ৰতীকপটৰ এয়া পিছফালৰ দৃশ্য সম্পূৰ্ণ শেষ পৰ্যায়ত আছে। আৰু 23 জানুৱাৰীত ড্ৰেছ ৰিহাৰ্চেল হোৱাৰ পাছত আৰু মাত্ৰ 2টা দিন, গতিকে 26 জানুৱাৰী গণৰাজ্য দিৱসৰ কাৰণে ইতিমধ্যে সম্পূৰ্ণ হৈ পৰিছে অসমৰ প্ৰতীকপট।